नमस्कार मैं रियाजुद्दीन आहमेद आपल दि फार्मासी वॉइस आज आरो एटा गुरुत्वपूर्ण सब्जेक्ट लै पे आपर सम्मुख उपस्थित हो भारतवर्ष आपे जाने जे आम फार्मासी प्रफेशन टू आम फार्मासी काउंसिल ऑफ इंडिया रूल रेगुलेशन द्वारा परिचालित है और आज 75 বছর আমার আজাদী কা অমৃত মহোৎসব গোটেই ভারতবর্ষর ফার্মাসি কাউন্সিল অফ ইন্ডিয়া আর ফার্মাসি স্টেট ফার্মাসি কাউন্সিল বরে সেলিব্রেট করে আছে। কিন্তু ইয়াতেই প্রশ্নটো হল যে ফার্মাসি প্রফেশনটো আজাদীর 75 বছরের যে অমৃত মহোৎসব ইয়াত সঁচাকৈয়ে ফার্মাসি প্রফেশনটোর বিষয়ে মানুহে জানিছেনে না? আমি কেবল আজাদীর নামত আমি কেবল ঢোল পিটিবলগীয়া হৈ আছে। আমি কি করণীয় আছিল আজির এই আর আমি কি করিবলগীয়া আছে? আমার পয়সারে, ফার্মাসি প্রফেশনের পয়সারে আজাদীর 75 বছর পালন করাটো আমিও বিচারো। কিন্তু আমি অরিজিনেলি কি বিচারিব লাগিছিল যে আমাক রাইজর মাজত কেনেকৈ বেটার হেলথ কেয়ার আর ভারতবর্ষের নিচিনা এখন দেখত ফার্মাসিস্টর গুরুত্ব আরও বাড়ি যায়। যেতিয়া 80% মানুহেই কেবল ফার্মাসির পৰা নিজে খুঁজি পেলাই ঔষধ খায়, ডক্টৰক নেদেখুৱায়, দুটা গেছৰ টেবলেট দিয়ক, দুটা এণ্টিবায়'টিক দিয়ক, য'ত মানুহে খুজি ঔষধ খায়। আৰু সেইখিনিত যদি 80% মানুহৰ কথা কৈছোঁ, মই 80% মানুহে খুজি ঔষধ খায় আৰু সেই ক্ষেত্ৰত য'ৰ পৰা খুজি খাব তাতে যদি এজন ফাৰ্মাচিষ্ট যদি উপস্থিত নাথাকে তেনেহ'লে নিশ্চয় আপুনি হেল্থ কেয়াৰ হেজাৰ্ড, মই হেজাৰ্ড কৈ আছোঁ, কেনেকৈ কেনেকৈ স্পুৰিয়াছ মেডিচিনবিলাক মানুহৰ গাত বিষক্ৰিয়া কৰিব পাৰে সেয়া আপোনালোকে জানিবলৈ হয়তো আগ্ৰহী নহয়, যাৰ কাৰণেই আজি ভাৰতবৰ্ষত ফাৰ্মাচি প্ৰফেশ্যনৰ বিষয়ে কোনো মানুহে নজনা অৱস্থাত আছে। কিন্তু আপোনালোকক কৈ থওঁ, সাধাৰণ মানুহকো কৈছোঁ যে ফাৰ্মাচি বৃত্তিটোক যদি আপোনালোকে গুৰুত্ব সহকাৰে লয় আৰু যদি চৰকাৰকো যদি বাধ্য কৰায় নিশ্চয় প্ৰত্যেকখন ফাৰ্মাচিত যদি ফাৰ্মাচিষ্ট থাকে তেনেহ'লে মানুহৰ স্বাস্থ্য সুৰক্ষিত হ'ব। সেইকাৰণেই মই আজাদীৰ এই অমৃত মহোৎসৱত আমি ফাৰ্মাচিষ্টখিনি কিমান আজাদী হৈছোঁ আমি নাজানো, কাৰণ এতিয়াও আমাক কোনোবাই যেন কেপটিভ কৰি ৰাখিছে, কোনোবাই যেন আমাক বন্দী কৰি ৰাখিছে। আমি ফাৰ্মাচীৰ ভিতৰত বন্দী, আমাৰ লাইচেন্স বন্দী, আমাৰ প্ৰফেশ্যনৰ বিষয়ে মানুহে নাজানে, গতিকে আমি যেন ক'ৰবাত ডাৰ্ক ছাইডত আমি সোমাই আছোঁ, গতিকে আমাৰ প্ৰফেশ্যনৰ বিষয়ে যেন এতিয়াও আমি প্ৰফেশ্যনটো যেন এতিয়াও আজাদ হোৱা নাই, প্ৰফেশ্যনৰ বিষয়ে যে এতিয়াও মানুহে জানা মানে জানিবলৈ সক্ষম হোৱা নাই। সেইকাৰণে মই বিচাৰোঁ যেন ফাৰ্মাচি বৃত্তিটোক সাধাৰণ মানুহলৈ কেনেকৈ লৈ যাব পাৰি, তাৰে যদি এই আজাদী কা অমৃত মহোৎসৱত যদি এডভাৰ্টাইজেই হওক বা ফাৰ্মাচি প্ৰফেশ্যনৰ বিষয়ে জনোৱাই হওক বা ইয়াত যদি ঘৰ ঘৰ ফাৰ্মাচি এটা বেটাৰ হেলথ কেয়াৰৰ কাৰণে যদি কেম্পেইন চলোৱা হ'লেহেঁতেন তেনেহ'লে নিশ্চয় মানুহে ফাৰ্মাচি বৃত্তিটোক জানিলেহেঁতেন আৰু মানুহৰ স্বাস্থ্য সুৰক্ষিত হ'লেহেঁতেন। সেয়ে মই কওঁ আপোনালোকক যে ফাৰ্মাচিষ্টৰ প্ৰতি আকৃষ্ট হওক, ফাৰ্মাচিষ্টৰ পৰা ঔষধ ক্ৰয় কৰক আৰু ফাৰ্মাচিষ্টৰ লগত আপোনালোকৰ সু সম্পৰ্ক গঢ় লৈ উঠক, নিশ্চয় আপোনাৰ স্বাস্থ্য সুৰক্ষিত থাকিব। এইখিনি কৈ আগলৈ আমি অন্য এটা টপিক লৈ আপোনাৰ ওচৰত উপস্থিত হ'ম। ধন্যবাদ।